Hello viewers, welcome to my YouTube channel Noyon Sanaya Official. আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ YouTube channel to me. লগতে আপোনালোকৰ ওচৰত মই ক্ষমা প্ৰাৰ্থনা খুজিছো যেতিয়া মই বহুত দিন ভিডিঅ' দিব পৰা নাই বহুতে হয়তো ভাবিছে কিয় ইমান দিন দিয়া নাই কাৰণটো হৈছে মোৰ দেউতাৰ গা ভাল নহয় তেওঁক বৰ্তমান হস্পিটেলত ৰাখিছো আৰু সেই কাৰণে এতিয়া মই আহি আছোহি মোৰ হাজবেণ্ডৰ ৰুমত গুৱাহাটী আৰু দেউতাৰ ট্ৰিটমেণ্ট চলি আছে বেছি দিন নাই আৰু ভাল হৈ যাব বহুতখিনি সুস্থ হৈছে সেই কাৰণে মনটো ভাল লাগি আছে আজি ভাবিলোঁ এটা সৰুকে ভিডিঅ' আপোনালোকৰ ওচৰত দেখাওঁ আৰু সেই ভিডিঅ'টো হৈছে সানায়াই বহু দিনৰ পৰা পইচা জমা কৰি থৈ গৈছিলে আৰু সেই জমা কৰি থৈ যোৱা পিগি বেংক তাই নামটো বেংকটোৰ নাম হৈছে পিগি বেংক আৰু পিগি বেংকটো আজি তাই খুলিব আৰু তাই কৈ আছিলে বহু দিনৰ পৰা যদি পিগি বেংক খোলে তেনেহ'লে ফ্ৰেণ্ডছবিলাককো দেখাব তাই কিমান পইচা জমা কৰিলে তাকে দেখাবলৈ এক্সাইটেড হৈ আছে বলক তেনেহ'লে তাই পিগি বেংকত কিমান পইচা আছে তাই আজি দেখাব বলক চাওঁ একেলগে হেল্ল' ৱাট ৱেলকাম মাই চেনেল নয়ন সোনাৰা অফিচিয়েল আজি আমি আৰু এতিয়া মানে কাটিঙে কৰিম আৰু আৰু এতিয়া মাই বাথৰুমত আহিছে মায়ে আহিছে এইটো চাই এইটো মাই এতিয়া মোক কৰিম কাটি মই কি কমাই কাটিং কৰিব তেতিয়া অলপ চাই থাকো প্ৰথমতে বাথৰুমতে বেছি দি থাকো যদি আহিব তেতিয়া মা মোক খালি পাব যাওঁ একদম আৰু এইপিনে বহুত আৰু এইপিনে দেখা দিছে পিছ চাওঁ মই ইমান ধুনীয়া পাওঁ তাইক তাইক গৈ থাকো আৰু বই এতিয়া চাই থাকো বই পিগি বেংক পিগি বেংক এইটো হ'ল সানায়াৰ পিগি বেংক আৰু সানায়া এহা আহা বিছনালৈ লৈ আহা কিমান পইচা আছে চাওঁ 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 দিয়া চাওঁ ইয়াত বিছনাত থোৱা দিয়া খোলা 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 সানায়া খুলিব এতিয়া দেই চা চা এডাল এৰুৱাব লাগিব তুমি এৰুৱাব পাৰিলা বাহ এৰুৱাব পাৰিলা এইখিনি নোৱাৰি থাকক দিয়া ঠিক আছে তুমি এতিয়া এইটো খোলাচোন খোলা কিমান পইচা আছে চাওঁ খোলা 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 তুমি এক্সাইটেড হৈ আছা ন কি কি কিনিবা পিগি বেংকৰ পইচাৰে আইচক্ৰীম আৰু কাপোৰ আৰু আইচক্ৰীম আৰু টয়ছ কিনিবা ঠিক আছে এতিয়া পিগি বেংকটো চোৱাচোন কি কি ওলাই চাওঁ পিগিটো পুৰা পেটলা হৈ গ'ল ন বহুত হেভি দেই বহুত হেভি দিয়া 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 বহুত পইচা বহুত পইচা আছে দিয়া দিয়া তোমাক মই হেল্প কৰি দিছোঁ চব ৰখকচোন আমি হেৰি উলিয়াব লাগিব আমি খুলি লওঁ ৰখকচোন চাই কওক দেই পিগি বেংক পিগি বেংক এয়া চাওক চাওক আপোনালোকে সানায়াৰ পইচা কিমান আছে ৱাও বহুত পইচা আছে সানায়া কিন্তু যে আমি যে মই কব লাগিব কিবা নে কিবা কিনি পইচা নোলাই নোলাই ইমান ভৰ্তি হৈ আছে মুখখনত বহুত আছে দেই আৰু আছে বোলে সানায়াৰ আৰু এটা বেগত তাই পইচা থৈ দিছে এইটো বেগত আছে কিমান আছে আমি পিছত চাম প্ৰথমে এইটো চাই লওঁ হা চাই থাকিব এইখিনি পইচা এইখিনি পইচা তুমি বেগৰ পৰা উলিয়াই দিছিলা ৱাও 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 এয়া দেখিছে এয়া দেখিছে ইমান পইচা হাণ্ড্ৰেড আছে ঠিক আছে আমি এইখিনি পিছত চাম এইখিনি থৈ দিয়া এতিয়া আমি ফ্ৰেণ্ডবিলাকক কইন্স দেখাওঁ কইন্স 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 কিমান আছে ইয়াত বহুত পইচা আছে দেই কিমান কিমান ৰুপিজ আছে ইয়াত ৱান ৰুপি পাঁচ টকা ফাইভ ৰুপি পাঁচ টকা আছে এক টকীয়া আছে দুটকীয়া আছে দহ টকীয়া নোট আছে আৰু দহ টকীয়া কইন আছে ৱাও পইচা পইচা খাজানা
খাই গুছি গৈ পাবা ওয়াও সময়া পয়সা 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 সময়া পয়সা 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 বাপরে আমার সানাই পয়সা উড়িয়ে দিলো এটা না এটা সাউ পিগি পিগি মাই কিয়া এটা এটা হাফ দেখিছে মা না আমি এতিয়া কাউন্টিং কৰি আছো আপোনালোকেও চাই থাকক দে এটা পাঁচ টকীয়া খিনি বেলেগ কৰাছোন পাশে পাশে দহ নয় পাশে পোন্ধৰ পোন্ধৰ নয় ঊনৈছ ঊনৈছৰ ন ওৱানটো থাকিলে থ্ৰী তিনি চাৰি পাঁচ ছয় সাত আঠ ন তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰকৈ বাৰ বাৰশ নব্বৈ টকা হ'ল দেই আমাৰ চানায়াৰ পইচা বাৰশ নব্বৈ টকা বুজিলে নে ওৱান টু নাইন জিৰ' টুৱেল্ভ হাণ্ড্ৰেড নাইণ্টি ৰুপিজ হেল্ল' ভিউৱাৰ্ছ আপোনালোকে গম পাই গ'ল আমাৰ চানায়াই পইচা কিমান পাই গ'ল কিমান পাই গ'ল বারোশ নব্বই টাকা আর বারোশ নব্বই টাকায় আমি বহুত কিবা কিবি কিনিম আর সানায়ের কারণে হয় নহয় আর কিবা কিবি কিনিম আর যে কিনো আপনার আমি পিছত কম কি কিনিলো কিন্তু বেশি ডাঙর বস্তু নাপায় অবশ্যই সেই কারণে সর সুরা বস্তুয়ে কিবা কিবি কিনি দিন যদি ভাল লাগে তাই দেখাব আপনার আর আপনাদের কমেন্টত জানাবসুন সানায় এনেকে পয়সা গুটাই পেলায় কিমান যে পয়সা পালে আর আপনাদেরও কবসুন যদি ভাল লাগে কমেন্টত জানাব আর লগতে আপনাদের মূর চ্যানেলটো চাই থাকিব আর যদি ভাল লাগে লাইক কমেন্ট শেয়ার করে দিব নতুন হয়ে যে সকলে চাই আছে সাবস্ক্রাইব করে দিব তেনেহলে আজিলৈ বাই বাই।